Hello students of class 10, welcome to Broadus Education Care. This is part 5 of the series of the chapter Polynomials. I really hope that তুমি ইয়াৰ আগৰ ভিডিঅ'টো চাই আহিছা because আমি step by step conceptবোৰ build কৰি গৈ আছো আৰু এটা ভিডিঅ' skip কৰা is like starting a Netflix series from season 2. ইয়াৰ আগৰ ভিডিঅ'টো লিংক তুমি ডেসক্ৰিপচনত পাই যাবা সো যদি চোৱা নাই তেনেহলে সেই ভিডিঅ'টো এবাৰ চাই কনসেপ্টখিনি ক্লিয়াৰ কৰি লোৱা and then come right back. আৰু যদি তুমি সেই ভিডিঅ'টো চাইছা then let's continue. So যেহেতু আমি এতিয়ালৈকে চালো যে আমি ৰিলেশনশিপ বিটুইন জিৰোজ এণ্ড কোএফিচিয়েন্ট কেনেকৈ ওলাব পাৰো বা উইথ দ্য হেল্প অফ দ্য জিৰোজ আমি পলিনোমিয়েলটো কেনেকৈ বনাব পাৰো আৰু আমি লাষ্ট ইয়াৰ পঢ়িছিলো যে কিউবিক পলিনোমিয়েল কেনেকৈ ফেক্টৰাইজ কৰিব লাগে বা কিউবিক পলিনোমিয়েলৰ জিৰোজ কেনেকৈ ওলাব লাগে সো এতিয়া আমি সেই বস্তুখিনিৰ ওপৰত ডিপেন্ড কৰি কেইটামান ইম্পৰ্টেন্ট এক্সট্ৰা কোৱেশ্চন কৰিম এতিয়া ফাৰ্ষ্ট কোৱেশ্চনটো হ'ল this if root over 2 and minus root over 2 are the zeros of the polynomial this then find the other zeros of the polynomial. It is a very important question hai aru etu bahut concept based question hai so tomar jodi concept clear thake etu question tomaloke ekdom easily solve koribo pariba so eta swa ei question to keneka solve kore so yate kintu class 9 or bahut khini concept laga hobo so jodi hei concept khini tomalokor nai by chance but tomaloke jodi pahorisa tete hole please mor agor video kita ebar sai loa class 9 or jegita video banaiso on the chapter polynomial tete tomalokor ei concept khini ekdom clear hoi jabo so এটো এনেকা বস্তু যে 9 আৰু 10 ৰ বহুতখিনি ম্যাথছ আমাৰ ৰিলেটেড হৈ আছে তোমালোকে পিছত জ্যামিতি যেতিয়া কৰিবা সাৰফেস এণ্ড ভলিউমছ তাৰপিছত সাৰ্কেল যেতিয়া কৰিবা তেতিয়াও তোমালোকে চাবা ক্লাস 9 ৰ বস্তু বহুতখিনি দৰকাৰ হ'ব সো সেই কাৰণে তোমালোকে এবাৰ প্লিজ 9 ৰ কনসেপ্টখিনিও ক্লিয়াৰ কৰি লোৱা ইয়াৰ লগতে ঠিক আছে সো ইয়াতে কি দিছে আমাক if root over 2 and minus root over 2 are the zeros of this polynomial আচ্ছা সো মই ইয়াতে এবাৰ লিখি ল px equal to our main polynomial which is 2x to the power 4 minus 3x cube minus 3x square plus 6x minus 2. So, yate ki dise root over 2 and minus root over 2 are the zeros of px, right? So, egita je zeros kita je paiso zeros kita basically kar value hoy egita x or value hoy na so moi eta likhibo parim na therefore x equal to root over 2 and x equal to minus root over 2 are the zeros of px. So egita jodi zeros hoy tenahole factors ami ki pam so ami likhibo parim ne je yate implies na hobo de so therefore x minus root over 2 and x plus root over 2 are the factors of px. So এই বস্তুটো যদি কিবা ডাউট আছে তোমালোকৰ বা এখিনি যদি কনসেপ্ট তোমালোকৰ ক্লিয়াৰ নাই এবাৰ প্লিজ ক্লাস 9 ৰ ভিডিও কিটা চাই লবা এটা কি কৰিম আমি এটা মোক যেটো px দিয়া আছে 2x to the power 4 minus 3x cube minus 3x square plus 6x minus 2 এটো তো to the power 4 ৰ হয় না এটা পলিনোমিয়াল সো এটা তাক আমি কেনেকৈ ফ্যাক্টৰাইজ কৰিম সো তাক ফ্যাক্টৰাইজ কৰিবৰ কাৰণে আমি এট লিষ্ট দুটা হলেও ফ্যাক্টৰ গম পাব লাগিব যেনেকৈ কিউবিক পলিনোমিয়ালত আমি এটা ফ্যাক্টৰ যদি গম পাও সেই ফ্যাক্টৰটোৰে পলিনোমিয়ালটোক যেতিয়া আমি ডিভাইড কৰিছিলো আমি বাকি ফ্যাক্টৰটো পাই গৈছিলো সো এটো হল কি টু দি পাৱাৰ 4 থাকা পলিনোমিয়াল সো আমি ইয়াৰে দুটা ফ্যাক্টৰ অলৰেডি গম পাইছো এতিয়া যে x - √2 and x + √2 সো এই দুটা যদি ফ্যাক্টৰ হয় পলিনোমিয়ালটোৰ সেই দুটাক মাল্টিপ্লাই কৰিলে যেটো आंसर পাম সেই आंसरটো তো এটা ফ্যাক্টৰ হ'ব হয় না তো সোৱা therefore we can say that x minus root over 2 into x plus root over 2 is also a factor of px. That is মই কি লিখিব পাৰিম এটো এটো সো a minus b into a plus b which is a square minus b square হৈ আছে তাৰ মানে this is x square minus 2 হয়নে এটা সো এটা আমি পাই গলো এটা ফ্যাক্টৰ যে এই যেটো px দিয়া আছে সেই px তোৰ এটা বেলেগ এটা ফ্যাক্টৰ হ'ব কি x square minus 2 আৰু সেই x square minus 2 টো যদি আমি ব্ৰেক কৰো তেতিয়া হলে আমি x minus √2 আৰু x plus √2 পাই যাম ৰাইট এটা সো এটা বাকি ফ্যাক্টৰ কিটা কেনেকৈ ওলাম ডিভাইড কৰি পেলাই ওলাম I hope তোমালোকে এখিনি লগে বুজি পাইছা so this is x square minus 2 আৰু মই এবাৰ এই পলিনোমিয়ালটো লিখি লও যেটো আমাক দিয়া আছে 2x to the power 4 minus 3x to the power 3 minus 3x square plus 6x minus 2 তো চলো এটো আমি এতিয়া ডিভাইড কৰো
So x square লগত কি মাল্টিপ্লাই কৰিম 2x square. So এটো পাই যাম আমি 2x to the power 4. Then এটো চোৱা প্লাস এ মাইনাস এ হৈ যাব minus 2 to the 4 x square. So আমি তা কোড লিখিম আমি লিখিম তা x square টার্মৰ তলত. So this is 4x square. So ইয়াতে আমি সিম্বল কিটা এতিয়া চেঞ্জ কৰিম. Then এইটা ক্যান্সেল গুচি যাব. So minus 3 plus 4 মানে হল plus 1x square. আৰু ওপৰৰ পৰা minus 3x to the power 3 টো নামি আহিব. ইয়াৰ সিম্বল হৈ যাব প্লাস আৰু বাকি এটা টার্ম আমি ওপৰৰ পৰা নমাই আনিব পাৰিম. So next x square লগত কি মাল্টিপ্লাই কৰিম আমি মাল্টিপ্লাই কৰিম minus 3x. So এটো হৈ যাব minus 3x cube minus minus plus 3 to the 6x. So minus minus plus 3 to the 6x. তো চোৱা এতিয়া then again আমি কি কৰিম সিম্বল খিনি চেঞ্জ কৰিম. তো এটো ক্যান্সেল গল প্লাস 6 minus 6 ও ক্যান্সেল গল. তো বাকি থাকি গল কি x square আৰু ইয়াৰ পৰা minus 2 নামি আহিব. So আমি কি হেদি মাল্টিপ্লাই কৰিম এতিয়া জাস্ট 1 দি মাল্টিপ্লাই কৰিম তেতিয়া পাই যাম x square plus a minus 2. So symbol kita change কৰাৰ পিছত সব cancel গৈ remainder থাকি গল 0. So therefore 2x to the power 4 minus 3x cube minus 3x square plus 6x minus 2 is equal to x square minus 2 multiplied by 2x square minus 3x plus 1. এটো লিখিব পাৰিম নে আমি এতিয়া চোৱা x square minus 2 তো মই বঢ়িয়াকে আকৌ ব্ৰেক কৰি লিখি থব পাৰিম যে x plus root over 2 multiplied by x minus root over 2. So yetu jehetu to the power 4 or polynomial hoy so ইয়াৰ zeros কিমান ওলাব 4 টা ওলাব আৰু ইয়াৰ factors ও কিমান টা ওলাব 4 টাই ওলাব. So মই দুটা factor অলৰেডি লিখিলো আৰু এই third factor টো যদি মই এটা again further factorize কৰো মই কি পাম বাকি factors কিটাও পাই যাম. So হেতু কাৰণে কি কৰিম middle term factorization কৰিম 2x square minus this plus 1. So last আহি যাব plus আৰু 2 1s are 2. So 2 এই দুটা ফ্যাক্টৰৰ পৰা তো 3 পাম আমি because 2 is a prime number. So x plus root over 2 x minus root over 2. So yetu ki hobo 2x square minus twice x minus 1x plus 1. So this is x plus root over 2 x minus root over 2. ইয়াৰ পৰা twice x এটা কমন লম থাকি যাব x minus 1. ইয়াৰ পৰা minus 1 এটা কমন লম থাকি যাব x minus 1. তো চোৱা x plus root over 2 x minus root over 2 ইয়াৰ পৰা x minus 1 এটা আহি যাব overall common and বাকি থাকি যাব 2x minus 1. তো পাই গলো আমি all the four factors. So এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে প্ৰেক্টিস কৰিবা. So এতিয়া চোৱা if root over 2 and minus root over 2 are the zeros of the polynomial then find the other two zeros. So এতিয়া কি কৰিম আমি simply let px equal to 0. So ইয়াতে factors kita লিখি দিম মই x plus root over 2 x minus root over 2 x minus 1 and 2x minus 1 equal to 0. So therefore x plus root over 2 equal to 0 or x minus root over 2 equal to 0 or x minus 1 equal to 0 or 2x minus 1 equal to 0. মানে এটো তো মোক অলরেডি কোশ্চেনত দিয়াই আছিল minus root over 2. এটো 0 মোক কোশ্চেনত দিয়া আছিল plus root over 2. Then এটোৰ ভ্যালু তো মই এতিয়া পাই গলো x equal to 1 আৰু এটোৰ ভ্যালু হৈ যাব 2x equal to 1 and x equal to 1 by 2. So মই এটা লিখি দিম therefore the other zeros are 1 and 1 by 2. So root over 2 and minus root over 2 mo question দিয়াই আছিল আৰু বাকি with the help of calculation মই বাকি zeros কিটা উলাই লব পাৰিলো. বুজি পাইছা তোমালোকে এটো কোৱেশ্চন তোমালোকে ভালদৰে প্ৰেক্টিস কৰিবা. এইবোৰ কোৱেশ্চন যেতিয়া সলভ কৰিবা তোমালোকৰ মাইন্ডৰ ক্ৰিয়েটিভিটি ইনক্ৰিজ হ'ব. কোৱেশ্চন এটা কেনেকৈ এপ্ৰোচ কৰিব লাগে কোৱেশ্চনটো পঢ়ি তাৰ পৰা ক্লুজ খিনি কেনেকৈ উলাব লাগে সেইখিনি ইনফৰমেশন তোমালোকে কেনেকৈ এপ্লাই কৰিবা সেই গোটেই বস্তুবোৰ আহি যায় তোমালোকৰ ক্ৰিয়েটিভিটিৰ ওপৰত. ঠিক আছে চলো আমি আৰু এটা কোৱেশ্চন চাও. এটো কোৱেশ্চন এগেইন ক্ৰিয়েটিভ কোৱেশ্চন হয়. সো এটো চোৱা
if the sum of the zeros of the polynomial this is 1, then find the value of p. তো ইয়াতে কৈছে কি sum of the zeros of this polynomial is 1. এতিয়া চোৱা এইটো polynomial solve কৰাটো possible নহয় কাৰণ ইয়াতে unknown value আছে, x টো আছে লগতে p এটাও আছে, so solve টো আমি কৰিব নোৱাৰো। তো without solving আমি এটো কেনেকৈ p value ওলাব পাৰিম হেতু চোৱা। so sum of the zeros of the polynomial is this 1. so আমি লৈ লও যে let the zeros be alpha and beta, right? Therefore alpha plus beta is equal to minus b by a. so b মানে কি আছিল এতিয়া? b মানে আছিল coefficient of x, a মানে আছিল coefficient of x square. so আমাৰ polynomial টো চাই লও এবাৰ। ইয়াতে এটো আছে coefficient of x square which is a, ঠিক আছে? this is the value of a. then minus twice x, এটো হবো coefficient of x which is b, and then minus 12 is the constant term, বুজি পাইছা? so alpha plus beta equal to minus b by a. আৰু ইয়াতে আমাৰ alpha plus beta কিমান কৈছে যে আমাক sum of the zeros কিমান বুলি কৈছে? 1 বুলি কৈছে। so 1 is equal to minus b by a. b কি আছে? আগতে minus দিলো, b ৰ ভ্যালু কি আছে? b ৰ ভ্যালু আছে minus 2, right? b ৰ ভ্যালু আছে আমাৰ minus 2, and b by a এর ভ্যালু কি আছে? এর ভ্যালু আছে p square minus 23. so আমাৰ কোৱেশ্চনটো অলমোস্ট সলভ হৈ গৈছে। এটা সব p square minus 23 ডিনোমিনেটৰত আছে, ইয়াক এফালে লৈ আহিলে কি হৈ যাব? মাল্টিপ্লাই। so p square minus 23 is equal to minus minus plus 2. so p square equal to কি পাম? 2 plus 23 পাম। so p square equal to হৈ যাব আমাৰ 25. so p ৰ ভ্যালু কি পাম আমি? plus minus root over 25, so which is plus minus 5 because square root of 25 is 5. so therefore p equal to 5 or p equal to minus 5. বুজি পাইছা তোমালোকে? so এটো কোৱেশ্চনত কি হ'ব? p ৰ ভ্যালু যদি 5 বা minus 5 হয় তেতিয়া হলে sum of the zeros of this polynomial will be 1. ঠিক আছে? I hope তোমালোকে বুজি পাইছা। এতিয়া আমি আজিৰ কাৰণে আৰু এটা কোৱেশ্চন চাম, আৰু সেই কোৱেশ্চনটোৰ পিছত আমি আজি ভিডিওটো সামৰণি মাৰিম, আৰু নেক্সট ভিডিওত মই আৰু তিনিটা এনেকুৱা এক্সট্ৰা কোৱেশ্চনছ লৈ আহিম। ঠিক আছে? so এটা চোৱা, if alpha and beta are the zeros of this polynomial this and alpha minus beta equal to 3, then find the value of c. বহুত কিবা কি বস্তু দিয়া আছে। so ফাৰ্স্টতে চোৱা, alpha and beta are the zeros of the polynomial this. so polynomialটোৰ আগতে মই ওলাই লও ন কি কি দিয়া আছে। so ইয়াতে a ৰ ভ্যালু হৈ যাব কিমান? a equal to 1. this is b, b equal to 5, and eto to c, c mane constant term e ase eto amar karone, hai na? to eta chua, if alpha and beta are the zeros of the polynomial, so therefore alpha plus beta kiman hobo? alpha plus beta mane hoi jabo minus b by a. so tar karone ami alpha plus beta kiman pam? ami plam alpha plus beta equal to minus 5 by 1. so alpha plus beta equal to minus 5. this is equation number 1. second amak ki dise? ami to next alpha into beta ulabo parim. alpha into beta mane ki asil? alpha into beta asil c by a. so amar karone alpha into beta ki hoi jabo? c by 1. so which is basically alpha beta equal to c palo ami, karon amak c value to diyai nai no. আৰু আমাক এটা given বস্তু কি দিয়া আছে? and given alpha minus beta is equal to 3. so আমি তিনটা বস্তু পালো। আমি alpha plus beta ৰ ভ্যালু পাইছো, আমি alpha minus beta ৰ ভ্যালুও পাইছো, আৰু আমি alpha into beta ৰ ভ্যালুও পাইছো। so এটা এই তিনিটা বস্তু কোত তোমালোকে এপ্লাই কৰিব পাৰিবা? এই তিনটা বস্তু তোমালোকে কেনেকৈ এপ্লাই কৰিবা so that তোমালোকে c ভ্যালুটো ওলাব পাৰা? এই বস্তুখিনি আছিল আমাৰ algebraic identities. লাষ্ট ইয়াৰত যে তোমালোকে algebraic identities পাইছিলা তাতে আছিল এইখিনি বস্তু। so তোমালোকে এবাৰ সেই ভিডিওটো চাই ল'ব পাৰা যদিহে তোমালোকৰ অলপ চলপ কনফিউজন আছে বা অলপ চলপ বস্তু পাহৰিছা। so আমি এটা বস্তু জানো যে alpha plus beta whole square is equal to alpha minus beta whole square plus 4 alpha beta. এটো এটা ফৰ্মুলা আমি পাইছিলো, মনত আছে? এটো ফৰ্মুলা বেসিক্যালি বেলেগ একো নহয়। এটো সোয়া, what is a plus b whole square?
a plus b whole square মানে হৈছে a square plus 2ab plus b square হয়নে তো এতিয়া যদি মই ইয়াতে এটা minus 4ab লিখো আৰু এটা plus 4ab লিখো কিবা ভ্যালু চেঞ্জেস হ'ব নেকি একো চেঞ্জেস নহয় কাৰণ সোয়া plus 4ab minus 4ab again 0 হৈ যাব কাটাকাটি যায় বলে আৰু যেটো মেইন ভ্যালু আছে আমাৰ হেতুৱে থাকি যাব কিন্তু মই যদি এটা plus 2ab আৰু minus 2ab টো কম্বাইন কৰো কিমান পাম minus 2ab plus b square plus 4ab পাম এতিয়া সোয়া এইখিনি হৈ যাব মোৰ a minus b whole square plus 4ab so এনেকে আমি a plus b whole square a minus b whole square termsত চেঞ্জ কৰিব পাৰো ঠিক আছে so এতিয়া ইয়াতে ভ্যালুজ বোৰ পুট কৰিলে হৈ গল so alpha plus beta কিমান আছিল minus 5 square alpha minus beta কিমান আছিল 3 square plus 4 into c so this is 25 equal to 9 plus 4c so 25 minus 9 কিমান হৈ যাব 16 equal to 4c so 16 divided by 4 is equal to c তাহলে c এর ভ্যালু কিমান পাম আমি c এর ভ্যালু পাই যাম আমি 4 see question to easy আছিল হয়নে question to easy আছিল কিন্তু তোমালোকে গম পাব লাগিব যে এইটো কোৱেশ্যনত আমি sum of the zeros and product of the zeros আমি ইউজ কৰিম কাৰণ সো ইয়াতে alpha and beta are the zeros of the polynomial বুলি কৈছে সো হেতু যেহেতু কৈছে আমাক সো আমি sum of the zeros and product of the zeros টো উলাই লও এবাৰ দেন তোমালোকে alpha minus beta দিয়াই আছে তাৰপিছত তোমালোকে সোয়া তোমালোকে এইটো কোৱেশ্যন কেনেকৈ সলভ কৰিব পাৰা এটা যেটা চ্যাপ্টাৰ 3 তোমালোকে লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল পঢ়িবা তোমালোকে এটা এলিমিনেশন মেথড শিকিবা আৰু তেতিয়া তোমালোকে এইটো কোৱেশ্যন instead of using this algebraic identity তোমালোকে elimination method use কৰিও ইয়াৰে alpha আৰু beta ভ্যালু উলাই লব পাৰা তাৰপিছত ইয়াতে পুট কৰি দিয়া and you will get the value of c so এটা কোৱেশ্যন কৰাৰে বহুতটা মেথড থাকে মই তোমালোকক এটা মেথড দেখাই দিছো বাট তোমালোকে যদি ট্রাই কৰা তোমালোকে বেলেগ বেলেগ মেথডো ট্রাই কৰিব পাৰা so I hope আজি কোৱেশ্যন তিনটা তোমালোকে ভালদৰে প্ৰেক্টিস কৰিবা স্পেশালি the first question আৰু তাৰ পিছত আমি নেক্সট ভিডিওটোত মই আৰু তিনটা কোৱেশ্যন এক্সট্ৰা লৈ আহিম so I will see you in the next video if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি ভিডিওটোৰ পৰা কিবা শিকিবলৈ পাৰিছা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেট বা ফ্ৰেণ্ডক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথছত ষ্ট্ৰাগল কৰি আছে and I will see you in the next one